নমস্কাৰ বন্ধুসকল, মই আজি আপোনালোকে এই এপ্লিকেশ্যনটোৰ কথা কম বন্ধুসকল। আপোনালোকে এই এপ্লিকেশ্যনটোৰ পৰা পইচা ইনকাম কৰিব পাৰিব বন্ধুসকল। আপোনালোকে পইচাখিনি পেটিএমৰ দ্বাৰা ট্ৰেন্সফাৰ কৰিব পাৰিব বন্ধুসকল। ভিডিঅ'টো চাই যদি ভাল পায় এটা লাইক কৰি দিব বন্ধুসকল। আপোনালোকে যদি মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি থব পাৰে বন্ধুসকল। বেছি পলম নকৰো, আপোনালোকক এই আৰ্নিং এপ্লিকেশ্যনটোৰ কথা কওঁ বলক ভিডিঅ'টো আৰম্ভ কৰো। বন্ধুসকল, এই এপছটো ফেক এপছ নহয় বন্ধুসকল, এই এপছটো ৰিয়েল এপছ বন্ধুসকল। আপোনালোকে এই এপছটোৰ পৰা সঁচাকে পইচা ইনকাম কৰিব পাৰিব বন্ধুসকল। এই এপছটো সঁচাকে পইচা দিয়ে বন্ধুসকল। এপছটো ইনষ্টল কৰো। বন্ধুসকল, এপছটো ওপেন কৰো বন্ধুসকল। এপছটো ওপেন কৰো। বন্ধুসকল, আপোনালোকে এটা লেংগুৱেজ চিলেক্ট কৰিব বন্ধুসকল। ইংলিছ হৈ আছে। তাৰপিছত আপোনাৰ কনফাৰ্ম কৰি দিব বন্ধুসকল। আপোনালোকে এপছটো চাইন ইন কৰিব লাগিব বন্ধুসকল। আপোনাৰ গুগলৰ লগত চাইন ইন কৰিব। আপোনাৰ গুগল বুলি দেখা পাইছে। গুগলত ক্লিক কৰাৰ পিছত আপোনালোকে ইমেইল চিলেক্ট কৰিব। নেটটো অলপ বন্ধুসকল, আপোনালোকে যোনটো ইমেইল হয় চিলেক্ট কৰি ল'ব বন্ধুসকল। মই ইমেইলটো চিলেক্ট কৰি ল'লো। বন্ধুসকল, এপছটো খোলা গেল বন্ধুসকল। আপোনালোকে এপছটোত কেনেকৈ ইনকাম কৰিব বন্ধুসকল। আপোনালোকে এপছ দেখা হৈছে। এপছ কেইটা আপোনালোকে ইনষ্টল কৰি ইনকাম কৰিব পাৰিব বন্ধুসকল। আপোনালোকে প্ৰথম এপছটো ইনষ্টল কৰাৰ লগে লগে 90টা কইন্স পাব। সেকেন্ডত 80টা। আপোনাৰ লুডো গেমটো যদি ইনষ্টল 310টা বন্ধুসকল। আপোনালোকে এনেকৈ যদি এপছ কেইটা যদি ইনষ্টল কৰি আপোনাৰ পইচা ইনকাম কৰিব পাৰিব বন্ধুসকল। মই আপোনালোকৰ সন্মুখত যিকোনো এটা এপছ ইনষ্টল কৰি দেখি দিওঁ বন্ধুসকল। এপছটো ইনষ্টল কৰিলে কইন্স পাই না নাপায় বন্ধুসকল। মই যিকোনো এটা এপছ ইনষ্টল কৰো বন্ধুসকল। মই প্ৰথম এপছ আপোনালোকে ইনষ্টল কৰি দেখি দিওঁ বন্ধুসকল। এপছ ইনষ্টল কৰিলে কইন্স পাই না নাপায় বন্ধুসকল। মই প্ৰথম এপছটোত ক্লিক কৰিলো। আপোনাৰ তলত ৰেজিষ্টাৰ নাও কৰি দিব। বন্ধুসকল, আপোনাৰ এপছটো ডাউনলোড কৰিব। ডাউনলোডত ক্লিক কৰি দিব। ডাউনলোড কৰি দিব বন্ধুসকল। এপছটো ডাউনলোড হৈ আছে। এপছটো ডাউনলোড হৈ আছে। এপছটো ইনষ্টল কৰিব।
আপোনাৰ ফাইলটোত যাব, ফাইলটোৰ পৰা যাই মাথা আপোনাৰ এপছ ইনষ্টল কৰিব। এই এপছটো মই ইনষ্টল কৰোঁ। ইনষ্টলত ক্লিক কৰি দিব। বন্ধুসকল, এপছটো ইনষ্টল হৈ গ'ল। বন্ধুসকল, এপছটো মই অপেন কৰোঁ। বন্ধুসকল, আপোনাৰ এপছটো ৰেজিষ্টাৰটোত ক্লিক কৰি দিব। বন্ধুসকল, এতিয়া আপোনাৰ মোবাইল নাম্বাৰটো ডাইৰেক্ট দিব। বন্ধুসকল, মোবাইল নাম্বাৰ ডাইৰেক্ট দিলোঁ। তাৰপিছত ৰেজিষ্টাৰটোত ক্লিক কৰি দিব। এলাও কৰি দিব। বন্ধু, আপোনাৰ লগত এটা মোবাইল নাম্বাৰৰ পৰা OTP এটা আহিব। OTPটো আহি গ'ল। বন্ধু, এতিয়া আপোনাৰ নাম দিব। আপোনাৰ যি নাম হয় ইয়াতে দিব। তোমাৰ নামটো দি দিওঁ, নৱজিত কলিতা। তাৰপিছত ছেভ কৰি দিব। বন্ধুসকল, এপছটো ৰেজিষ্টাৰ হৈ গ'ল। কণ্টিনিউ কৰি দিব। বন্ধুসকল, এপছটো ৰেজিষ্টাৰ হৈ গ'ল। বন্ধুসকল, মই এই এপছটো বেক কৰি দিম। আগৰ এপছটোত লগি আহোঁ। মই কইন্স পাইছোঁ না আপোনালোকক দেখি দিওঁ। তাৰপিছত বেক কৰি দিব। চাওক বন্ধু, মই 90টা কইন্স পাই গ'লোঁ। মোৰ আগতে কইন আছে 0। বন্ধু, মই এপছটো ইনষ্টল কৰাৰ লগে লগে 90টা কইন্স পাই গ'লোঁ। বন্ধুসকল, এই এপছটো ৰিয়েল এপছ। বন্ধুসকল, এই এপছটো ফেক এপছ নহয়। বন্ধুসকল, এই এপছৰ পৰা আপোনাৰ সঁচাকে পইচা ইনকাম কৰিব পাৰিব। বন্ধুসকল, এতিয়া আপোনাৰ এনেকৈ এপছ এটা ইনষ্টল কৰি আপুনি ইনকাম কৰিব পাৰিব। বন্ধুসকল, আপোনালোকে যদি এই এপছটো ইনষ্টল কৰে, আপোনাৰ লগে লগে 2100টা কইন্স পাই যাব। বন্ধু, আপোনালোকে এনেকৈ এপছ এটা ইনষ্টল কৰি আপোনালোকে ইনকাম কৰিব পাৰিব। বন্ধুসকল, তাৰপিছত আপোনাক কি কৰিব? আপোনাৰ দেখা ওপৰত বাকচটো ক্লিক কৰাৰ লগে লগে আপোনাৰ কইন্স পাব। বাকচটোত ক্লিক কৰি দিব। বন্ধুসকল, আপোনালোকে এটা লগ ইন কৰি ডেইলি লগ ইন কৰাৰ লগে লগে আপোনাৰ 10টা কইন্স পাই যাব। বন্ধুসকল, ওৱান এপছ এটা ক্লিক কৰে আপোনাৰ 20টা কইন্স পাই যাব। 40টা ক্লিক কৰে আপোনালোকে 60টা কইন্স পাই যাব। বন্ধুসকল, মই ডেইলি লগ ইনটোত ক্লিক কৰি দিলোঁ। বন্ধুসকল, মই ডেইলি লগ ইন কৰাৰ লগে লগে 10টা কইন্স পাই গ'লোঁ। তাৰপিছত আপোনালোকক বেক কৰি দিওঁ। চাওক বন্ধুসকল, মোৰ
আগতে আছিল 99টা, এতিয়া হ'ল 100টা। নহ'লে এই এপছটো ৰিয়েল এপছ। এই এপছৰ পৰা আপোনাৰ সঁচাকৈ পইচা ইনকাম কৰিব পাৰিব। বন্ধু আপোনাৰ এনেকৈ ডেইলি লগ ইন কৰি আপোনাৰ 10টা কইন্স পাই যাব। আপোনাৰ ছেকেণ্ডটোত ক্লিক কৰিব, ছেকেণ্ড এক্সপ্লেন এপছটোত আপোনাৰ আকৌ ক্লিক কৰাৰ লগে লগে আপোনাৰ 20টা কইন্স পাই যাব। টেপটোত ক্লিক কৰি দিব। মই 20টা কইন্স পাই গেলোঁ। আপোনাৰ দেখি লওঁ, চাওক বন্ধু মই 120টা কইন্স পাই গেলোঁ। বন্ধু আপোনাৰ এনেকৈ ক্লিক কৰি আপোনালোকে ইনকাম কৰিব পাৰিব। আপোনাৰ ডেইলি লগ ইন কৰি ইয়াতে আছে ওৱান এপছ বন্ধু। এইকেইটা আপোনালোকে ক্লিক কৰি আপোনালোকে ইনকাম কৰিব পাৰিব। বন্ধুসকল তাৰপিছত মই বেক কৰি দিলোঁ। বন্ধুসকল আপোনালোকে ৰেফাৰ কৰি ইনকাম কৰিব পাৰিব। বন্ধু আপোনালোকে তলত যোনটো লাভৰ চিম্বল দেখা পাইছে তাতে ক্লিক কৰি দিব। বন্ধুসকল এতিয়া আপোনাৰ ইনভাইট কৰি ইনকাম কৰিব পাৰিব। বন্ধুসকল আপোনালোকে কেনেকৈ ইনভাইট কৰিব বন্ধুসকল আপোনাৰ দেখা পাইছে ৰেফাৰ কোডটো দেখা পাইছে। ৰেফাৰটো ক্লিক কৰিব, কৰাৰ লগে লগে আপোনাৰ হোৱাটছএপক লগি ইনভাইট কৰিব। বন্ধুসকল এতিয়া আপোনাৰ যাকে লৈ ইনভাইট কৰিব। বন্ধুসকল আপোনাৰ যাকে লৈ ইনভাইট কৰিছে আপোনাৰ এপছটো ইনষ্টল কৰিব লাগিব। আপোনাৰ ৰেফাৰ যাকে লৈ কৰিছে সি যদি এপছটো ইনষ্টল কৰে আপোনাৰ 100টা কইন্স পাই যাব। বন্ধু আপোনাৰ ডাইৰেক্ট 100টা কইন্স নাপাব। তেতিয়াহ'লে কমপ্লিট দা 3 অফাৰ বন্ধু আপোনাৰ যাকে ইনভাইট কৰিছে সেই ফ্ৰেণ্ডজনে যদি তিনিটা যদি টাস্ক কমপ্লিট কৰে আপোনালোকে 100টা কইন্স পাই যাব। বন্ধুসকল আপোনাৰ এনেকৈ ৰেফাৰ কৰিও ইনকাম কৰিব পাৰিব। বন্ধুসকল এই এপছটো ৰিয়েল এপছ। বন্ধুসকল আপোনাৰ এই এপছৰ পৰা সঁচাকৈ পইচা ইনকাম কৰিব পাৰিব। বন্ধুসকল তাৰপিছত মই বেক কৰি দিওঁ। বন্ধুসকল তাৰপিছত আপোনাৰ ৱালেটটোত যাব। বন্ধু তলত যোনটো এটি বাকজান চিম্বল দেখা যায় ৱালেটটোতে ক্লিক কৰি দিব। বন্ধুসকল এতিয়া আপোনাৰ পইচা আনি পেটিএমৰ দ্বাৰা ট্ৰেন্সফাৰ কৰিব পাৰিব। বন্ধুসকল আপোনালোকৰ যদি 30টা কইন্স হয় তেতিয়া আপোনাৰ 3 টকা পাব। 200 টকা 20 টকা। বন্ধুসকল মোৰ টোটেল বেলেঞ্চ হৈছে 120 টকা। বন্ধু আপোনালোকক মই উইথড্ৰ কৰি দেখি দিওঁ। বন্ধুসকল মই পেটিএমটোত ক্লিক কৰিলোঁ। বন্ধুসকল এতিয়া আপোনাৰ পেটিএম নাম্বাৰটো দিব। মই পেটিএম নাম্বাৰ ডাইল কৰি দিলোঁ। তাৰপিছত আপোনাৰ ট্ৰেন্সফাৰটোত ক্লিক কৰি দিব। আপোনাৰ ট্ৰেন্সফাৰটোত ক্লিক কৰি দিব। বন্ধুসকল আৰু আপোনালোকৰ কি আপোনাৰ টাস্ক কমপ্লিট কৰিব লাগিব। বন্ধু আপোনাৰ টাস্ক কমপ্লিট কৰিলে আপোনাৰ পইচা ট্ৰেন্সফাৰ কৰিব পাৰিব। বন্ধু এতিয়া আপোনাৰ টাস্ক দেখা পাইছে এইকেইটা যে আপোনাৰ গোটেই যদি কমপ্লিট ইউজ কৰিলে আপোনালোকে পইচা আনি ট্ৰেন্সফাৰ কৰিব পাৰিব। বন্ধু এই এপছটোৰ বিষয়ে ক'ব লগা নাই, ইমানখিনি আছিল। বন্ধু এই এপছটো ভাল এপছ আৰু আপোনালোকে ইউজ কৰক। বন্ধুসকল যদি ভিডিঅ'টো চাই যদি ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট বন্ধুসকল মোক কমেণ্ট কৰি জনাব ভিডিঅ'টো চাই কেনে পালা। বন্ধুসকল আজিলৈ বাই। থেংক ইউ, টেক কেয়াৰ, জয় অসম।